জিন্দি চেনেল আপোনালোকক সকলোকে স্বাগতম জনালোঁ বাবু স্বাগতম জনাই দিয়া আকৌ স্বাগতম জনালোঁ আপোনাক জিন্দি চেনেলত লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ' কমেণ্ট কৰি দিব ই তাৰমানে আমাৰ মাছ নাখায় গম পাইছেনে ইমান দিগদাৰ হয় ইয়াৰ কাৰণে এই কি আছিলে আমি মাছে কোমোৰা বনাইছোঁ আৰু কিবা কিবি বনাইছোঁ আৰু সি মানে মাছ নাখায় কাৰণে আজি তাৰ কাৰণে পনীৰ বনাইছোঁ আৰু পনীৰৰ ৰেচিপিটো শুনিবলৈ আপোনালোকৰ আগত শ্বেয়াৰ কৰিব লাগে দেখিছেনে সি মোক কৈ আছে মই কেনেধৰণে পনীৰ ভাল পাওঁ মা আৰু মামা চামা ঘৰলৈ গ'লে মোক তেনেকৈ পনীৰটো বনাই দিব তাৰমানে সি মাছ মাংস একেবাৰে ভাল নাপায় মাংসটো এতিয়া অকণমান খাবলৈ লৈছে কিন্তু মাছ নাখায় মাছৰ মানে গোন্ধটো সি সহ্য কৰিব নোৱাৰে সৰুৰ পৰাই নোৱাৰে মই তেতিয়াও কেতিয়াবা অকণমান বুটি বাটা কৰি জোল চোল খুৱাই দিওঁ কিন্তু সেই বমি কৰি উলিয়াই দিয়ে সেইকাৰণে নিদিওঁৱেই আৰু আজি সেই পনীৰৰ ৰেচিপিটোকে অকণমান শ্বেয়াৰ কৰিব বিচাৰিছোঁ তাৰমানে সি ক'ৰবাত ফুৰিবলৈ গ'লে মইতো চবেই বোলে পাহৰি যায় যেটা কথা মই যে মাছ মাংস নাখাওঁ বুলি পাহৰি যায় নহয় মোৰ কাৰণে অকণ পনীৰ বনাব তেতিয়া বোলে তোমাৰ ভিডিঅ'টো চালে মামীহঁতৰ বা আইতাকৰ ঘৰত হওক বা দিলীপৰতো গ'লে আমি আইতাকহঁতৰ হ'লেও মনত পৰিব এইবিলাক বুদ্ধি তাৰ পেহীখনৰ ঘৰলৈ গ'লেও সেইবিলাক বুদ্ধি তাৰ দেখিছে মোক কৈছে ৰেচিপিটো অকণমান শ্বেয়াৰ কৰি থ'বা আৰু হেৰি কি আছিলে মই সেইটোকে অকণমান দেখুৱাম আৰু আজি কি কৰিলোঁ দিনটোৰ সেই বস্তুবিলাকে দেখুৱাই দিম আৰু বদমাছ দুইটা ছোৱালীজনীটোতো নোলায়ে সি ওলায় মাজে মাজে ভিডিঅ'ত আৰু কথা ক'বলৈ দিলে তেতিয়া নকয় এনেই মোবাইলটো এনি টাইম টিপি থাকিব আৰু ই মোক অলপ সহায় কৰি দিয়ে বাৰু সেইটো নকওঁ ভিডিঅ' এডিট কৰা মেলা খালি একদম পাল মাৰি থৈ দিব বিচাৰে গম পাইছে আৰু মই শিকি ল'ম বুলি ক'লে তেতিয়া হ'ব তুমি ফলাবা এনেকৈ বুলি কয় অলপ ময়ো কৰি থাকোঁ বাৰু হেল্প চববোৰ কৰি আছোঁ আৰু আপোনালোকে যিখিনি মৰম দিছে বহুত ভাল লাগিছে আৰু এনেদৰে আগবাঢ়ি যোৱাত সহায় কৰিব আশীৰ্বাদ কৰিব ঠিক আছে ভিডিঅ'টো মই বাৰু আৰম্ভ কৰি দিছোঁ ইণ্ট্ৰ'টো দীঘলীয়া হৈ গ'ল বেয়া নাপাব আপোনালোকে অলপ দীঘলীয়া ভিডিঅ' হ'লেও চাব আৰু আমি যাবলৈ ওলাইছোঁ কলংপাৰ বজাৰলৈ আজি সদায় বজাৰলৈ যোৱা হয় এই যাবলৈ ওলাইছোঁ আৰু যাবলৈ ওলাইছোঁ এতিয়া আমি পাই গ'লোহি নাৰেংগী এইটো ট্ৰেফিক পইণ্টটো দেখিছে গোল চক্ৰটো কিনাৰে দি এতিয়া আমি এইফালে আপুনি চিধা গ'লে নুনমাটি ফৰেষ্ট গেট পাব চিধা যোনটো ৰাস্তাই গৈ আছে আৰু এইফালে গোল চক্ৰটো ঘূৰিছোঁ দেখিছে এইফালে আমি এতিয়া কলংপাৰ যাম কলংপাৰ বজাৰ এইফালে বুন্দা ফালেও যাব পাৰে আৰু কলংপাৰ বজাৰখন মানে ইয়াতে গুৱাহাটীতে প্ৰায় মানুহখিনি চিনাকি ইয়াতে হেৰি কি আছিলে ট্ৰেইন এখন আহে ট্ৰেইনখনৰ নাম কলং তাৰ পৰা মানে মৰিগাঁও ছাইডৰ পৰা বা সেইফালে সেই ছাইডৰ পৰা যিখিনি মানে হেৰি কি কৈ আছিলে বেপাৰীবিলাক সেই কলং নদী মানে সেই ট্ৰেইনখনতে উঠি আহে আৰু কলং নদী এখনো আছে কিন্তু দেই সেই ট্ৰেইনখনতে উঠি আহে কিন্তু সেই ট্ৰেইনখনৰ নামতে মানে কলংপাৰ বজাৰখন হ'ল আৰু বজাৰখন আছে নাৰেংগীত আৰু নাৰেংগীৰ পৰা আগবাঢ়ি গৈ পেলাই আপুনি বুন্দা পানীখাইটি এইপিনে মৰিগাঁও ল'ব পাৰে হেৰি ৰাস্তাবিলাক ভাল কিন্তু দেই আগতে ৰাস্তাখিনি বেয়া আছিলে এতিয়া আপুনি এইটো ৰাস্তাইদি মৰিগাঁও যাব পাৰে একদম ধুনীয়া ফ্ৰী ৰাস্তা আৰু একদম বিৰাট বুন্দা চুন্দা চাইডে গ'লে আপোনালোকে গম পাই আছেগৈ যিসকলে গৈছে আৰু নোযোৱাসকলেও যাবলৈ কৈছোঁ তাৰমানে বিৰাট ধুনীয়া চিনেৰি আছে আৰু এতিয়া বাৰিষা ছিজনত সেইখিনিত মানে ফুল চুলবিলাক ইমান ধুনীয়াকৈ ফুলে নহয় গোটেই ৰাস্তাটো ফুলে ভৰ্তি হৈ থাকে আমি কেতিয়াবা সেইফালে চাবলৈকে যাওঁ আৰু পবিতৰা আছে এইফালে আমি মানে কেতিয়াবা ওলাই যাওঁ এনেই ফুৰিবলৈ বুলি গাড়ীয়ে ওলাই যাওঁ যেনিবা ৰাস্তাত কেতিয়াবা ফটো মৰা হয় ইমান ধুনীয়া লাগে নহয় চিনেৰিবিলাক এতিয়া আমি কলংপাৰ বজাৰ পাই গ'লোঁ নাৰেংগীৰ পৰা একেবাৰে ওচৰত তিনিআলিটোৰ পৰা এইখিনিতে আমাৰ বিশাল নতুনকৈ বিশাল এখন খুলিছে এখন বিশাল মাৰ্কেট আছে বিশালৰ কাষতে লাগি আছে আৰু এইখিনিতে গাড়ী চাড়ী পাৰ্কিঙৰ সুবিধা আছে নাৰেংগী ষ্টেচন পামগৈ এতিয়া আৰু নাৰেংগী ষ্টেচনতো আমাৰ চকাটিঙৰ পৰা অহা ট্ৰেইনবিলাক অলপ সময় ৰখায় আমাৰ ডিব্ৰুগড় ছাইডৰ পৰা যিখিনিৰ পৰা আহে আমি মানে ঘৰলৈ গোলাঘাটলৈ গ'লে কেতিয়াবা ইয়াতে নামো ষ্টেচনত বহুত নাযাওঁ মানে আৰু ট্ৰেইনত কিন্তু কেতিয়াবা কলংপাৰ পাই গ'লোঁ এতিয়া আমি দেখিলে কলংপাৰ এইটো ষ্টেচনটো কলং সেই কলং লিখাই আছে দূৰত আছে বাৰু ওচৰৰ পৰা মই পিছত দেখাই দিম বজাৰখন ঠিক আছে এতিয়া আমি নামো এইয়া কলংপাৰ আমি সোমালোহি এইটো গলিয়েদি সোমাই আৰু এইফালে ষ্টেচনটো আগলৈ ষ্টেচনটো আছে ইয়াতে তাৰমানে আপুনি আৰম্ভণিৰ পৰাই গোটেই ধুনীয়াকৈ বজাৰখন পাব আগতে আৰু ডাঙৰকৈ বহিছিলে কিন্তু এতিয়া সৰু হয় বজাৰখন তাৰমানে ষ্টেচন বনাওঁতে হেৰিখিনি তাতে যিখিনি প্লেটফৰ্মত তেওঁলোকে বহিছিলে সেইখিনি বজাৰখিনি উঠুৱাই দিয়া হ'ল আৰু কিনাৰে মানে অসুবিধা হয়তো ষ্টেচনলৈ যোৱা মানুহ চানুহখিনিৰ কাৰণে সেইখিনি কম হেৰেঙাকৈ বহে এই কলৰ বজাৰ পৰা এই কল দেখিছে আৰু এইফালে গাঁৱলীয়া মানুহবিলাকে তাৰমানে শাক পাত এতিয়া যিখিনি আমাৰ বস্তু আছে ভেকুৰী তিতাৰ পৰা ধৰি আপুনি গোটেই বস্তুখিনি পাব মানে কেতিয়াবা হেৰি পৰুৱাটো আৰু কি আছিলে এইটো আকৌ হেৰি এইটো কিবা টোপ এটা বুলি কয় যে লেটা
আকৌ এই সৰু বিলাহী মই আজি খুদু বিলাহী লৈছোঁ এইবিলাক চব বস্তু পোৱা যায় তাৰমানে বজাৰখনত আৰু চাউল গুড় দাইল মানে যিখিনি খেতি কৰে তেওঁলোকে খেতি কৰি পেলাই নিজে ইয়াতে বিক্ৰী কৰেহি আৰু লৈ আহে মই কৈছিলোঁ যে ট্ৰেইনখনত আহে বুলি কৈছিলোঁ যে সেই ট্ৰেইনখনত আহি পেলাই মই এতিয়া ভিডিঅ'টো কৰি আছোঁ কাৰণে আপোনাক ওলোৱা নাই আৰু মুখখন দেখুওৱা নাই এইখিনি দেখিছে বজাৰ কৰি হৈ গ'ল এতিয়া আমি যাবলৈ ওলাইছোঁ দেই একদম ফল মূল কিবা কিবি আৰু পাচলি বজাৰ ধেৰ হ'ল আৰু গৰম উঠি গৈছে এইটো পেলাই দেই আকৌ যাবলৈ ওলাইছোঁ এই চুজি ভাজি আছোঁ মই চুজি 1/2 কাপ লৈ লৈছোঁ এইটো কাপে 1/2 কাপ চুজি লৈ লৈছোঁ মই নাৰিকল 5টা তাৰমানে সেইকাৰণে 1/2 কাপ চুজি লৈছোঁ তাৰ আধা লৈ লৈছোঁ ভাজি পেলাই অলপ মোটা আছে চুজিটো তাৰমানে মোটা দিছেনে মই চুজিখিনি অকণমান মিক্সিত দি লওঁ আগতে ৰেচিপি দিয়া আছে আপোনালোকে চাব পাৰিব আৰু লগতে মই মাছ ফ্ৰাই কৰি আছোঁ ইয়াত মাছ ফ্ৰাই কৰি আছোঁ আৰু এইখিনি ফ্ৰাই কৰি হৈ গ'ল মাছ এইখিনি হৈ গ'ল ফ্ৰাই কৰি কোমোৰাৰ লগত বনাম বুলি ভাবিছোঁ আজি আৰু এয়া হৈ আছে ভাত অলপমান ভাত পানী হৈ আছে আৰু এয়া কোমোৰাৰ লগত মাছ বনাম এয়া আমাৰ মায়ে নাৰিকল কুটি আছে আমাৰ নাৰিকল কুটি গালিছে বহুত ভাল লাগিছে ভাল লাগিছে ভাল লগা নাই মায়ে মানে অলপ বেয়া পায় আৰু তথাপি কুটি আছে আৰু জীয়েকক সহায় কৰি দিছে নাৰিকল কুটি আছে তেখেতে ডাইনিঙতে বহি লৈ তামোল কুটুৰকৈ খায় এই নাৰিকল কুটি আছে মানে মিক্সিত দিব লাগিব যে আৰু ৰুকনি আৰু ৰকিবলৈ ৰুকনিখন মানে বেয়া হৈ গ'ল বহুত দিন ব্যৱহাৰ নকৰাৰ কাৰণে বেয়া হৈ গ'ল আৰু মিক্সিত দিবৰ আগতে মই অকণমান এনেকৈ মিহিকৈ মানে কুটি লওঁ নহ'লে অসুবিধা হৈ যায় বনাবলৈ একদম পিচ খাই নাযায় মিক্সিতকৈ অৱশ্যে মই ৰুকনিত ভাল পাওঁ কিন্তু ৰুকনিখন দেখিছোঁ আজি অলপ ধাৰ নাইকিয়া মামৰা খাই আছে সেইকাৰণে এনেকৈ কৰি লৈছোঁ আমাৰ ৰুকি থাক দেই এয়া পিঠাগুড়ি খুন্দিলোঁ বৰা চাউলৰ ঘিলা পিঠা খাবৰ কাৰণে মাঘৰ বিহুতে চাউল কেইটামান আনি থোৱা আছিলে আৰু এই আজি খুন্দিবলৈ এয়া মই পিঁয়াজ কাটি ল'লোঁ 2টা আদা টুকুৰা গুচাই ল'লোঁ এয়া জলকীয়া এই নহৰু এয়া কাজু আৰু এয়া বিলাহী পনীৰ 400 গ্ৰাম পনীৰ দুটা মই খুলি ল'লোঁ ফ্ৰিজৰ পৰা উলিয়াই তেনেকৈ বনাম আপোনালোকে চাই থাকিব ৰেচিপিটো সম্পূৰ্ণকৈ চাব তেতিয়াহে বুজি পাব আপোনালোকে লাইক কমেণ্ট কৰিব ভিডিঅ'বিলাক চাই কিন্তু ভিউৱাৰ্ছ যিমানখিনি হয় সিমানখিনি কমেণ্ট নাহে ভাল লাগিলে ভাল বুলি ক'ব এলাহ নকৰিব প্ৰথমতে মই পিঁয়াজখিনি ঢালিছোঁ তাৰপিছত নহৰুখিনি কেমেৰাটো নিজে ধৰি আছোঁ অকণমান ইফাল সিফাল হৈছে চাগে কাজুখিনি ঢালি দিছোঁ ইলাচি 2টা দি দিছোঁ জ্বলা 2টা দিছোঁ জলকীয়া অকণমান গেছটো বঢ়াই দিছোঁ আদা দিছোঁ মই বিলাহীখিনি ঢালি দিছোঁ এতিয়া ইয়াতে জিৰা গুড়া 1 চামুচ দি দিছোঁ এইখন চামুচেৰে 1 চামুচতকৈ অকণমান বেছি দিম হালধি দিছোঁ ইয়াত আন্দাজমতে দিব আপোনালোকে হালধিটো প্ৰতিটো বস্তু গুড়া বস্তু দিয়াৰ পিছত আমি নিমখ 1 চামুচ সোৱাদৰ হেৰি দিব যিমানটো পৰিমাণে আপোনালোকে খায় নিমখখিনি এই কাশ্মীৰখিনি দিছোঁ মই
অলপ ৰং আহিবৰ কাৰণে কাশ্মীৰখিনি 1 চামুচ, বহুত মছলা ব্যৱহাৰ কৰা নাই মই, পিছত দিলে মছলাখিনি গোন্ধ মাৰে, সেইকাৰণে আপোনালোকে সদায় বনাওঁতে মছলাখিনি এতিয়াই দি দিব, পানী দিয়াৰ পিছত দিবলৈ নাৰাখিব। এতিয়া ইয়াতে মই হাই ফ্লেমত কৰি 2 কাপ পানী দিম। এই কাপটোৱে কাজু জোপা কাপটোৱে মই 2 কাপ পানী দিছোঁ। পানী দিয়াৰ পিছত অলপ উতলিবলৈ দিছোঁ মই। বিলাহী বাকলিবিলাক এনেকৈ এৰাই আহিছে দিছে, সেইটো মই অলপ এৰুৱাই পেলাই বাহিৰত ৰাখি দিম। যিমানখিনি পাৰোঁ, থাকিলেও একো নাই, কিন্তু এৰুৱাই দিলে ভাল। অলপ সময় উতলিবলৈ দিছোঁ, হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। এতিয়া ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত এইখিনি পেষ্ট বনাম মিক্সাৰত দি, কিন্তু আপোনালোকে গৰমে গৰমে নিদিব, মই এবাৰ দি পেলাই শিক্ষা পাই থৈছোঁ তাৰ। গোটেই মুখে চুখে উফৰি লাগি যাব, সেইকাৰণে ঠাণ্ডা হ'বলৈ দিব সদায়। ঠাণ্ডা হোৱাৰ পিছতে মিক্সাৰ গ্ৰাইণ্ডাৰত ঢালিব। এই অকণমান ৰঙচুৱা হোৱাৰ নিচিনা পিছত মানে কি বুলি ক'ম, লেও হৈ গৈছে, পিঁয়াজখিনি লেৰেলি গৈছে। পিঁয়াজখিনি লেৰেলি যোৱাৰ পিছত এই ৰঙচুৱা হৈ গৈছে যে, তাৰপিছত আমি পেষ্টটো ঢালি দিম ইয়াতে। কাজুৰ যিটো পেষ্ট আছে, ইয়াৰ পেষ্টটো ঢালি দিম। এইটো আমাৰ বাবুৱে খাই খুব ভাল পায়। কণীটো নেভাজো। অঁ, কালাৰ এটা উঠিছে, আপোনালোকে বনাই খাই চালেহে গম পাব। এই উতলি আহিছে দেখিছেনে? আপোনালোকক কিমান কাঢ়াকৈ লাগে সিমানটো পৰিমাণত আপোনালোকে পানীটো দি পেলাই ল'ব। অকণমান পাতলকৈ বনাইছোঁ, মই পনীৰখিনি দি দিছোঁ। মই শেষত অকণমান বাটাৰ দি দিছোঁ, বাটাৰ দি ঢাক মাৰি দিম। হৈ গ'ল আমাৰ কাৰী, পনীৰ কাৰী হৈ গ'ল। এতিয়া আপোনালোকে পৰঠাৰ লগত খায়, ৰুটিৰ লগত খায়, ভাতৰ লগত খায়, পোলাওৰ লগত খায়, বহি পেলাই আৰামছে খাব পাৰিব। মই আগতে বনাই খাইছোঁ, বহুত টেষ্টি হয়। বনাই খাব। तो हम लोग का पनीर बन के रेडी हो चुका है। जैसा कि आप देख सकते हैं कितना अच्छे से बना है और स्वाद भी बहुत अच्छा रहेगा। अगर आप चैनल में नए हैं तो चैनल को सब्सक्राइब कीजिए। वीडियो अच्छा लगा तो वीडियो को लाइक कीजिए। अगर आपने वीडियो से कुछ नया सीखा तो भी वीडियो को लाइक कीजिए। कमेंट कीजिए कि आपको वीडियो कैसा लगा, क्या वीडियो में कोई मिस्टेक है। वीडियो को इधर ही समाप्त करते हैं। धन्यवाद।